বন্ধু বান্ধৱীসকল নমস্কাৰ প্ৰেম মানুহৰ জীৱনৰ এটা অবিচ্ছেদ্য অংগ কাৰ কেতিয়া ক'ত আৰু কেনেকৈ প্ৰেম হৈ যায় কোনেও ক'ব নোৱাৰে কিন্তু বিবাহ প্ৰেমতকৈ অলপমান বেলেগ বিবাহৰ সময় সুবিধা বা বয়স এইবোৰ চাইহে এগৰাকী পুৰুষ বা মহিলাৰ বিবাহ সম্পূৰ্ণ কৰা হয় বন্ধু বান্ধৱীসকল আহকচোন আজি তেনে এটা কাহিনী উপভোগ কৰোঁ সুখ সিদিনাৰ কথা আমাৰ ঘৰৰ আগফালে পিছফালে বাঁহৰ জেওৰা ভেটা দিয়া আছিল সেইবোৰ পুৰণি হোৱাৰ বাবে ভাঙি চিঙি গৈছিল সেয়ে মই সেইবোৰ আকৌ নতুনকৈ দিয়াৰ কথা ভাবিলোঁ সেয়েহে মই কেইডালমান বাঁহ কিনি আনিলোঁ এতিয়া সেই কামখিনি কৰিবৰ বাবে আমাৰ তিনিআলিলৈকে মই কাম কৰা মানুহ বিচাৰি গ'লোঁ আমাৰ সেই তিনিআলিটোতে বহু ঠাইৰ পৰা কাম কৰা মানুহ আহি ৰৈ থাকেহি যাক যেনেকৈ দৰকাৰ হয় মানুহবোৰক কাম কৰিবৰ বাবে লৈ যায় ময়ো তেনেকৈ দুজন মানুহ লৈ আহিলোঁ মোৰ সেই কামকেইটা কৰিবৰ কাৰণে তাৰে এজন পঁয়ত্ৰিছ বছৰমান বয়সৰ হ'ব আৰু আনজন ছাব্বিছ বা সাতাইছ বছৰৰ বয়সৰ মান হ'ব মানুহ দুজনক আনি মই মোৰ মানুহজনীক ক'লোঁ এওঁলোকৰ বাবে দুকাপ চাহ বনোৱা মই এওঁলোকক কামখিনি বুজাই দিওঁ আৰু মোৰ বাবেও খানা ৰেডি কৰা ময়ো দোকান খুলিবৰ সময় হ'ল মই এজন সৰু সুৰা ব্যৱসায়ী তিনিআলি চেণ্টাৰতে মোৰ এখন ঔষধৰ দোকান আছে মোৰ মানুহজনীয়ে সিহঁতৰ বাবে দুকাপ চাহ আৰু কেইখনমান বিস্কুট আনি দিলে তেতিয়া সিহঁতৰ এজনে ক'লে নবৌ মোক চাহৰ সলনি যদি ৰাতিৰ ভাত কেইটামান আছে তাকে দিয়ক মই ঘৰৰ পৰা একোৱেই খাই অহা নাই অঁ হয় নেকি এই বুলি কৈ মোৰ মানুহজনীয়ে ল'ৰাটোক ভিতৰলৈ লৈ গ'ল আৰু তাক ভাত খাবলৈ দিলে মোৰ মানুহজনী এনেও বৰ মৰমীয়া আনৰ দুখ দেখিব নোৱাৰে এনেকৈ ল'ৰা দুজনে কেইবাদিনো আমাৰ ঘৰত কাম কৰিলে কিন্তু মই এটা কথা লক্ষ্য কৰিলোঁ যিজন কম বয়সৰ ল'ৰা সি অনবৰতে মনটো মাৰি থাকে কিবা এটা সুধিলেহে কয় নহ'লে কথাই ন নকয় কিন্তু ডাঙৰ মানুহজনে অনবৰতে ধেমালি কৰি কাম কৰি যায় সেই কথা মই লক্ষ্য কৰাৰ দৰে মোৰ মানুহজনেও লক্ষ্য কৰিছিল আৰু মোক মোৰ মানুহজনীয়ে কৈছিল সেই ল'ৰাটোৰ মুখত হাঁহি এটাও দেখা পোৱা নাই আজিলৈকে নিশ্চয় তাৰ মনত কিবা নহয় কিবা এটা ডাঙৰ দোষ আৱৰি আছে সুধিবাচোন তাক কিয় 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 সি এনেকৈ থাকে কথাটো শুনি মোৰ ভাল লাগিল যদিও অকণমান খঙো উঠিল তাৰ মনৰ মাজত কি আছে তাতে আমাৰ জনাৰ কি দৰকাৰ আছে কিন্তু মোৰো মনত এটা সুৰ দূৰণি হৈ থাকিল মানুহজনীৰ কথাষাৰ পিছতে ময়ো তাক খুব ভালদৰে লক্ষ্য কৰিলোঁ আৰু মোৰ এনে লাগিল যেন তাৰ মনৰ মাজত এজাক ডাঙৰ ধুমুহাই গুজৰি গুমৰি আছে কিন্তু সি মনৰ দুখবোৰ কাৰো আগত যেন প্ৰকাশ কৰিব পৰা নাই এদিনাখন দুপৰীয়া যেতিয়া সিহঁতে ভাত খাই অকণমান বহি আছিল মই সিহঁতৰ ওচৰলৈ গ'লোঁ আৰু সিহঁতৰ লগত সহজভাৱে কথা পাতিবলৈ চেষ্টা কৰিলোঁ মই প্ৰথমে ডাঙৰজনকে সুধিলোঁ আজি কেইবাদিন ধৰি তোমালোকে আমাৰ ঘৰত কাম কৰি আছা অথচ মই তোমালোকৰ নামকেইটাকে নাজানো অঁ হয় নেকি দাদা ডাঙৰজনে মাত লগালে মোৰ নাম ধন আৰু ইয়াৰ নাম বাবুল অঁ ধন কোৱাচোন তোমাৰ ঘৰত কোন কোন আছে মোৰ ঘৰত আমি তিনিটা পৰিয়াল দাদা মই মোৰ মানুহজনী আৰু মোৰ এজনী ছোৱালী মই আকৌ সুধিলোঁ তোমাৰ মানুহজনীয়ে কিবা কাম কৰেনে নকৰে দাদা মোৰ মানুহজনীয়ে বেলেগ একো কাম নকৰে মোৰ আঠ বছৰীয়া ছোৱালীজনীকে চোৱা চিতা কৰে আৰু তাক পঢ়া শুনা কৰোৱায় হাঁহ মুৰ্গী ছাগলী কেইটামান আছে তাকে লৈ ব্যস্ত থাকে আৰু আবেলি ঘৰৰ ওচৰৰে কেইটামান সৰু সৰু ল'ৰা ছোৱালীক টিউশ্যন পঢ়ায় তেওঁ তেনেকৈয়ে সুখী বৰ ভাল কথা মই ক'লো বাবুল তুমি কোৱাচোন তোমাৰ ঘৰৰ বিষয়ে সি কওঁ নকৈ কৈ ক'লে দাদা মোৰ ঘৰৰ পৰিয়াল মুঠ পাঁচজন মই মোৰ দুটা ল'ৰা মানুহজনী আৰু মোৰ দেউতা মই সুধিলোঁ দেউতাই কিবা কৰেনে নে গোটেই ঘৰখন তোমাৰ ওপৰতে নিৰ্ভৰশীল হয় দাদা গোটেই ঘৰখন মোৰ ওপৰতে নিৰ্ভৰশীল দেউতাই একো নকৰে নেকি নহয় দাদা দেউতাৰ গাটো এতিয়া ইমান ভাল নহয় সেয়েহে তেওঁ একো কাম কৰিব নোৱাৰে কিবা বেমাৰ হৈছে নেকি হয় দাদা আচলতে এইবোৰ সকলো মোৰ বাবে হৈছে হ'ব দিয়ক দাদা আমি কামত লাগো মই উচাত মাৰি উঠি ক'লোঁ এইবোৰ সকলো তোমাৰ বাবে হ'ল বুলি ক'লা যে মানে ইয়াৰ মানে বহুত দাদা পিছে পৰে সময় হ'লে ক'ম বাৰু নহয় তোমাৰ মনত খাচি ৰখা কথাবোৰ আজি মোক খুলি কোৱা তুমি আজি ক'বই লাগিব মই ল'ৰাটোৰ বিষয়ে জানিবলৈ এনেও আগ্ৰহী হৈয়ে আছিলোঁ মই তেতিয়া ধনক ক'লোঁ তুমি যোৱা অকলে যি পাৰা কাম কৰাগৈ মই বাবুলৰ লগত অকণমান কথা পাতোঁ ধন গ'লগৈ মই বাবুলক ক'লোঁ কোৱাচোন তোমাৰ অতীতৰ বিষয়ে অকণমান তেতিয়া তাৰ চকুযোৰ সেমেকি উঠিছিল সি মোৰ ফালে চাব পৰা নাছিল তেতিয়া মই তাক তোমাৰ মনৰ মাজত যে এজাক প্ৰচণ্ড ধুমুহা আছে মই অনুমান কৰিছোঁ সেয়েহে তুমি মোৰ পৰা একো লুকুৱাব নালাগে মোক সকলোবোৰ কৈ তোমাৰ অন্তৰখন পাতল কৰি পেলোৱা দাদা মোৰ জীৱনত ঘটি যোৱা ঘটনাবোৰ এখন নাটকতকৈ কোনো গুণে কম নহয় এটা সামান্য ভুলে যে মোৰ জীৱনলৈ ইমান ডাঙৰ পৰিৱৰ্তন আনি দিব মই কেতিয়াও কল্পনাই কৰিব পৰা নাছিলোঁ আজিৰ পৰা প্ৰায় ন বছৰমান আগৰে কথা মোৰ ঘৰ নাওবৈছা গাঁৱত এখন সুন্দৰ গাঁও যেনিয়ে চাই মনোমোহা দৃশ্য সেই গাঁৱতে আমাৰ ছজনীয়া পৰিয়ালটো বাস কৰিছিল মই মোৰ মা দেউতা আৰু তিনিজনী বাইদেউ ঘৰখনত মই সকলোতকৈ সৰু হোৱাৰ বাবে গোটেইবোৰে মোক বৰ মৰম কৰিছিল আমাৰ ঘৰৰ আৰ্থিক অৱস্থা সিমান ভাল নাছিল যদিও এসাজো ভোকত নথকাকৈ খাই বৈ জীয়াই আছিলোঁ নিজৰ বুলি নিজৰ বুলিবলৈ দেউতাৰ এপোৰা খেতি মাটি আছিল আৰু তাৰ লগতে গাঁৱৰে এজনৰ আৰু দুপোৰা মাটি আদিলৈ লৈ খেতি কৰিছিল তাৰে বছৰটো ভাতমুঠি যোগাৰ হৈছিল দেউতাৰ লগতে মা আৰু বাইদেউহঁতো পথাৰত কাম কৰিছিল কিন্তু মোক সিহঁতে কাম কৰিবলৈ দিয়া নাছিল দেউতাৰ সপোন আছিল মোক পঢ়াই শুনাই ভাল মানুহ কৰা ময়ো অৱশ্যে পঢ়া শুনা কৰি ভালেই পাইছিলোঁ প্ৰত্যেক শ্ৰেণীতে মই প্ৰথম স্থান পাইছিলোঁ আমাৰ স্কুলৰ ছাৰ বাইদেউহঁতেও মোক বৰ ভাল পাইছিল আৰু দেউতাক কৈছিল বাবুল বৰ ভাল ল'ৰা বে চুকাও ইয়াক পঢ়িবলৈ দিব বাকীকেইটাৰ দৰে স্কুল এৰুৱাই নিদিব মোৰ বাইদেউহঁতে অলপ পঢ়িয়েই স্কুল এৰি দিছিল তেতিয়া দেউতাই কৈছিল নাই নাই ছাৰ মই ইয়াক পঢ়ামেই যিমানেই লাগিলে কষ্ট নহওক কিয় মই ইয়াক মানুহ বনামেই ইয়ে আমাৰ দুখৰ দিনবোৰ আঁতৰাব ডাঙৰ বাইদেউ বিয়া হ'ল তাৰ এবছৰ পিছতেই মই মেট্ৰিক পৰীক্ষা দিলোঁ ৰিজাল্ট আহিল চাৰিটা বিষয়ত লেটাৰসহ প্ৰথম বিভাগত উত্তীৰ্ণ হ'লোঁ সেইদিনাখনৰ নিচিনাকৈ দেউতাক সুখী হোৱা মই কাহানিও দেখা নাছিলোঁ ওচৰ চুবুৰীয়াই ঘৰ ভৰি পৰিছিল মোৰ স্কুলৰ ছাৰহঁতেও মোক খবৰ ল'বলৈ আহিছিল দেউতাই ভঁৰালৰ পৰা দুমোন ধান বেচি সকলোকে চাহ মিঠাই শিকোৱাইছিল সকলোৱে মোক প্ৰশংসা কৰিছিল ছাৰহঁতেও দেউতাক পৰামৰ্শ দি গ'ল কোনখন স্কুলত নামভৰ্তি কৰাব কাৰণ মই পঢ়া স্কুলখনত দশম শ্ৰেণীলৈকেহে আছিল সেয়েহে মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ পঢ়িবলৈ আন এখন স্কুললৈ যাবই লাগিব ছাৰৰ পৰামৰ্শমতে মই এখন স্কুলত এডমিশ্যন ল'লোঁ আৰু এনেকৈ সদায় স্কুললৈ অহা যোৱা আৰম্ভ কৰিলোঁ এনেকৈ ছয় মাহ পাৰ হ'ল তেতিয়া মোৰ বয়স ওঠৰ বছৰ এদিন দুপৰীয়াৰ কথা জিৰণিৰ সময়তে সেই স্কুলৰে এজনী ধুনীয়া ছোৱালীৰ চকুত চকু পৰিল মোৰ কিছু সময় আমি দুয়ো একেৰাহে চাই থাকিলোঁ তাই লাজ পাই মিচিকে হাঁহি এটা মাৰি আঁতৰি গ'ল এনেকৈ কেইবাদিন ধৰি ইটোৱে সিটোলৈ চাই থকা হ'লোঁ আৰু এদিন দুয়ে কথা পাতিলোঁ তাইৰ নাম জোনালী নৱম শ্ৰেণীৰ ছাত্ৰী আৰু মই সেই ফুল কোমলীয়া বয়সতে আমাৰ প্ৰেম আৰম্ভ হ'ল ইটোৱে সিটোক নেদেখিলে থাকিব নোৱাৰা হ'লোঁ তাই স্কুল নাহিলে মোৰ স্কুলত থাকিব মন নোযোৱা হ'ল প্ৰেম গভীৰ হ'ল পঢ়া শুনাক লেং মাৰি আমাৰ প্ৰেম আগবাঢ়িল ফাৰ্ষ্ট ইয়াৰ পৰীক্ষাত মোৰ নম্বৰ আধালৈ কমিল মোৰ কিন্তু সেইটোক লৈ অকণমানো অনুশোচনা নহ'ল জোনালীয়ে মোৰ বৰ্তমান আৰু ভৱিষ্যত হ'ল মই ছেকেণ্ড ইয়েৰৰ ছাত্ৰ তাই এতিয়া দশম শ্ৰেণীত পঢ়া শুনাত একেবাৰে মন নাই তাইৰো সেই একেইডশা কেতিয়াবা আকৌ স্কুললৈ নাহি পাৰ্কত ফুৰিবলৈ যোৱা হ'লোঁ মুঠতে ফুল ৰোমাণ্টিক লাইফ তেনেকৈ আৰু ছমাহ পাৰ কৰিলোঁ মোৰ ছেকেণ্ড ইয়েৰ ফাইনেলৰ বাবে সাজু হ'বলৈ হ'ল কিন্তু পঢ়াত নাই একেবাৰে মন তেনেতে এটা ঘটনা ঘটিল আমাৰ প্ৰেমৰ কথা তাইৰ ঘৰত গম পালে আৰু তাইৰ ওপৰত আৰম্ভ হ'ল শাৰীৰিক অত্যাচাৰ পিছদিনা তাই স্কুললৈ নাহিল ময়ো খবৰ এটা ল'ব পৰা নাই কাৰণ তাইৰ মোবাইল নাছিল তিনিদিন পিছত তাইৰ ওচৰৰে কাৰোবাৰ মোবাইল এটা লৈ মোলৈ ফোন কৰি কান্দি কান্দি ক'লে মই আৰু ঘৰত থাকিব নোৱাৰোঁ মোক দেউতাই মাৰ ধৰ কৰিছে আৰু স্কুললৈ যাব নিদিওঁ বুলি কৈছে তুমি মোক লৈ যোৱাহি কথাষাৰ শুনি মোৰ বুকুখন ডিপিংকৈ মাৰিছে তাই এইবোৰ কি কৈছে চোৱা জোনালী তোমাক মই এনেকৈ এতিয়াই কেনেকৈ আনিম এয়াতো আমাৰ পঢ়াৰ বয়সে মোক তুমি লৈ যোৱা মই একো নাজানো ক'ত থাকিম কি কৰিম সেইবোৰ পিছত ভাবিম আৰু নিনিলে মই আজিয়ে মৰি থাকিম মোৰ চিন্তাও লাগিছে আৰু ভয়ো লাগিছে মই এতিয়া কি কৰোঁ তাই যদি সঁচাকৈয়ে মৰি যায় নাই নাই এইটো কেতিয়াও হ'বলৈ নিদিওঁ মই তাইক খান্তনা দি ক'লোঁ ঠিক আছে তুমি কাইলৈ ঘৰৰ পৰা ওলাই আহিবা আৰু ময়ো আহিম দুয়ো পলাই যাম তাই মান্তি হ'ল সেইদিনা ৰাতি মোৰ টোপনি নাহিল এফালে ঘৰখনৰ কথা ভাবিলোঁ আৰু আনফালে জোনালীৰ কথা মই সিদ্ধান্ত ল'ব পৰা নাছিলোঁ শেষত প্ৰেমেই অগ্ৰাধিকাৰ পালে পিছদিনা কথামতেই কাম স্কুল বেগত কিতাপৰ সলনি কেইটামান পিন্ধা কাপোৰ আৰু দেউতাই জমা কৰি থোৱা পোন্ধৰশ টকা লৈ ওলাই আহিলোঁ তাইও ওলাই আহিল লগত পঁচিছশ টকা লৈ দুয়ো লগ হৈ ক'ৰবালৈ যোৱাৰ কথা ভাবিলোঁ তেতিয়া মোৰ মনলৈ আহিল জোনালীক মই মোৰ মামাৰ ঘৰলৈ লৈ যাম কাৰণ মামাই মোক বৰ মৰম কৰে আমাক মামায়ে সহায় কৰিব এই বুলি ভাবি আমি গাড়ীত উঠিলোঁ চাৰি ঘণ্টাৰ পিছত আমি মামাৰ ঘৰ পালোগৈ আমাক এনেকৈ দেখি মামা আচৰিত হ'ল সোধ পোছ কৰিলে আমিও সকলোবোৰ সঁচাকৈয়ে কৈ দিলোঁ মামাই মামী মামীৰ ফালে চাই ক'লে ইহঁত দুটাক আগতে কিবা এটা খাবলৈ দিয়াচোন তাৰ পিছত কি কৰোঁ কৰি মাৰোঁ মামীয়ে আমাক ভাত খাবলৈ দিলে খাই বৈ উঠাৰ পিছত মামা আমাৰ ওচৰলৈ আহি ক'লে চোৱা তোমালোকে এটা ডাঙৰ ভুল কৰিছা কাৰণ তোমালোক বিয়া হোৱাৰ বয়স হোৱা নাই আৰু আইনেও তোমালোকক বিয়াৰ বাবে সন্মতি নিদিয়ে বাৰু কোনো কথা নাই আজি ৰাতিটো ইয়াতে থাকা অহাকালি কিবা এটা চিন্তা কৰিব লাগিব সেইদিনা ৰাতি আমি মামাৰ ঘৰতে থাকিলোঁ পিছদিনা ৰাতিপুৱা চাহ জলপান খোৱাৰ পিছত মামা আৰু মামী দুয়োজনে আমাক মাতি নি তেওঁলোকৰ সন্মুখত বহুৱালে চোৱা বাবুল আমি তোমালোকক অকলে সহায় কৰিব নোৱাৰিম কাৰণ তোমালোকৰ মা দেউতাও আছে তেওঁলোককো মাতিব লাগিব চাওঁ জোনালী তোমাৰ দেউতাৰ নম্বৰটো দিয়াচোন প্ৰথমে তাই দিব বিচৰা নাছিল যদিও মামাই আমাক সহায়হে কৰিছোঁ বুলি কোৱাত তাই দেউতাকৰ নাম্বাৰটো দিলে মামাই জোনালীৰ দেউতাকক ফোন কৰিলে আৰু বাহিৰত গৈ কি কথা পাতিলে আমি নুশুনিলোঁ ফোন কৰি আহি আমাক মামাই ক'লে তোমালোকক নিবলৈ আহিব তেওঁলোক গতিকে তোমালোকক ইয়াতে থাকিব কৈছে তেতিয়া আমাৰ মনটো অলপ ভাল লাগিল যি কি নহওক জোনালীৰ দেউতাকে আমাৰ প্ৰেমক স্বীকাৰ কৰি ল'লে আমি মামাৰ ঘৰতে বহি থাকিলোঁ ঠিক তিনি ঘণ্টামান পিছতেই মামাহঁতৰ পদূলিৰ মুখত এখন গাড়ী ল'লহি গাড়ীৰ পৰা ওলাই আহিল জোনালীৰ মাক দেউতাক আৰু কেইজনমান পুলিচ আমাৰ তেতিয়া খুব বহয় লাগিছিল সিহঁতবোৰে আমাক তৎক্ষণাত ধৰি পেলালে আৰু গাড়ীৰ ভিতৰত বহাই ল'লে লগতে মামাকো লৈ আহিল আমাক থানাত হাজিৰ কৰালে তেতিয়া থানাত মোৰ দেউতা আৰু বাইদেউহঁতো বহি আছিল এতিয়াহে গম পালোঁ যে গোটেই কামটো মামাইহে কৰিছে মোৰ মনে মনে মামালৈ বহুত খং উঠিছিল তেতিয়া থানাৰ ভিতৰলৈ পুলিচৰ অফিচাৰজন সোমাই আহিল আৰু ক'লে অঁ এই দুটা তহঁতৰ সাহস কিন্তু মানিব লাগিব দেই প্ৰেম কৰিব আহিছ এইটো বয়সত এতিয়া গম পাবি নহয় জেলত সোমাই থাকিব লাগিব আনৰ ছোৱালী কিডনেপ কৰ তেতিয়া জোনালীয়ে মাত লগালে নহয় ছাৰ মোক ই কিডনেপ কৰা নাই আমি দুয়োটাই চুপঠাক অফিচাৰজনে টেবুলত ঢকিয়াই খঙেৰে ক'লে জোনালীয়ে কথাষাৰ সম্পূৰ্ণ কৰিবই নাপালে তেতিয়া মামাই বহাৰ পৰা উঠি আহি ক'লে ছাৰ ইহঁত সৰু ল'ৰা ছোৱালী ইহঁতে ভুল কৰিলে ইহঁতে আগলৈ এনে ভুল নকৰে আৰু আপুনি ক'লে নহ'ব নহয় ইহঁতে ক'ব লাগিব যে আগলৈ আমি আৰু এনে ভুল নকৰোঁ তেতিয়া মই একে অহাতে কৈ দিলোঁ ছাৰ আমি এনে ভুল আৰু নকৰোঁ আমাক ক্ষমা কৰি দিয়ক হ'ব যা এতিয়া বগৈ আমি বাহিৰত থকা বেঞ্চখনতে বহি থাকিলোঁ মামা জোনালীৰ দেউতাক আৰু মোৰ দেউতা সকলোবোৰ মিলি অফিচাৰজনৰ লগত বহু দেৰিলৈ কিবা আলোচনা কৰিলে তাৰপাছত আমাক মাতিলে আমাৰ ফালে চাই চকু ডাঙৰ কৰি অফিচাৰজনে ক'লে তহঁতৰ হাতত দুটা অপশ্যন আছে এটা হ'ল তহঁতে প্ৰেম প্ৰেমৰ খেলখন সামৰি আগৰ দৰে পঢ়া শুনাত ধ্যান দিব লাগিব নহ'লে তহঁতক কোবাই কোবাই জেলত ভৰাই থ'ম কোনটো কৰিবি ক জোনালীয়ে কান্দি কান্দি ক'লে ছাৰ আমাৰ ভুল হৈ গ'ল আমাক ক্ষমা কৰি দিয়ক আমি পঢ়িব বিচাৰোঁ ঠিক আছে তেনেহ'লে ইয়াত চহী এটা কৰ দুয়োটাই এনেকৈ মোক মোৰ দেউতাই আৰু জোনালীক জোনালীৰ দেউতাকে ঘৰলৈ লৈ গ'ল তাৰ পিছত লাজতে আমি এসপ্তাহমান স্কুল স্কুললৈ নগ'লোঁ এসপ্তাহৰ পিছত আকৌ স্কুল যোৱা আৰম্ভ কৰিলোঁ আৰু নিজৰ মনকে থিৰাং কৰিলোঁ যে এতিয়া একমাত্ৰ পঢ়াত মনোযোগ দিম প্ৰেম চেম নকৰোঁ আৰু এসপ্তাহ পাৰ হ'ল আকৌ জোনালীৰ চকুযুৰে চাবলৈ মন গ'ল আকৌ তাইৰ ফালেই চোৱা আৰম্ভ কৰিলোঁ তাইয়ো মোৰ ফালে চালে এইবাৰ কিন্তু সেই আগৰ মিচিকা হাঁহিটো নাই মোৰ ফালে চাই তাই দুচকুৰ পানীহে নিগৰিল মোৰো চকুযুৰি সেমেকি উঠিল তাই একো নক'লেও তাই চকুৰ পানীখিনিয়ে বহু কথাই বুজাই দিলে মোক মই আৰু শান্তিত থাকিব নোৱাৰিলোঁ মনৰ মাজতে প্ৰতিজ্ঞা কৰিলোঁ মই আৰু তোমাক অকলে এৰিব নোৱাৰোঁ জোনালী মই তোমাক সোনকালেই নিজৰ কৰি ল'ম এদিন তাইক লগ ধৰি সকলো কথাই ক'লোঁ আৰু এমাহৰ পিছতে আমি আকৌ পলাই যাম এইবাৰ আৰু আমাক কোনেও কোনো পুলিচেই বিচাৰি নাপায় কিন্তু এটা কথা এতিয়া আমি আনৰ আগত এনেদৰে থাকিব লাগিব যে আমাৰ মাজত আৰু কোনো সম্পৰ্কই নাই আকৌ আমি এমাহৰ পিছতে পলাই গ'লোঁ এইবাৰ কিন্তু আমি এটুকুৰা অচিনাকি ঠাইলৈ গ'লোঁ য'ত আমাক কোনেও চিনি নাপায় তাতে আমি এটা সৰু ভাড়াঘৰ ল'লোঁ হাতত লৈ যোৱা টকাকেইটা কেইদিনমান খোৱাৰ পিছতেই শেষ হ'ল তাৰপিছত অ'ত ত'ত কাম কৰিব ল'লোঁ মই কাম কৰিব নজনাৰ বাবে এবাৰ যোনে কামত লগাই দ্বিতীয়বাৰ আৰু নলগায় আমাৰ চলিবলৈ বহুত কষ্ট হ'ল আমি লাহে লাহে শিঙাবলৈ ধৰিলোঁ ভাল খাদ্য অকণমান খাব নোপোৱা হ'লোঁ লগতে আৰু এটা সমস্যা হ'ল লাজতে একো প্ৰটেকশ্যন নোলোৱাকৈ আমি একেলগে থাকিলোঁ ফলত তিনি মাহৰ পিছতে আমাৰ প্ৰথম সন্তানটো গৰ্ভস্থ হ'ল ইফালে হাতত টকা নাই জোনালী গৰ্ভৱতী হ'ল ভয়ে আৰু চিন্তাই দুয়োৰে ৰাতি টোপনি নোহোৱা হ'ল এদিন আমি কথা পাতিলোঁ যে আমি আকৌ ঘৰলৈ ঘূৰি যাম তেতিয়া জোনালী আত্মা গৰ্ভৱতী আমি ঘৰলৈ উভতি আহিলোঁ ঘৰত আহি দেখিলোঁ দেউতা বেমাৰত পৰি আছে মাক হেৰুৱালোঁ বাইদেৱে কান্দি কান্দি ক'লে তোৰ বাবে মা মৰিল তোৰ কথা চিন্তা কৰি কৰিয়েই মায়ে খাবলৈ এৰিলে শুবলৈ এৰিলে নেখাই নাখাই বেমাৰত পৰিল চিকিৎসা কৰিও মাক বচাব নোৱাৰিলোঁ মাত্ৰ ৰোৱতি মাটিখিনিহে গ'ল মায়ে মৃত্যুৰ সময়ত মাত্ৰ তোক এবাৰ বিচাৰিছিল মাৰ শেষ আশা আশাকণো তই পূৰাব নোৱাৰিলি মা মৰাৰ পিছৰ পৰা দেউতাও বেমাৰী হৈ পৰিল দেউতাকেইজানি তোৰ আশাতে জীয়াই আছে কম বয়সত বিয়া পাতি নিজেও ধ্বংস হ'লি ঘৰখনকো ধ্বংস কৰিলি বাইদেউৰ কথাবোৰ মই মাথো থৰ লাগি শুনি গ'লোঁ দুগালে দুধাৰি চকুলোহে বৈ থাকিল নিজকে যেন শেষ কৰি দিব মন গৈছিল মই নিজকে ক্ষমা কৰিব পৰা নাছিলোঁ কিন্তু মই যে এতিয়া মৰিবও নোৱাৰোঁ জোনালীৰ গৰ্ভত থকা মোৰ হ'বলগীয়া সন্তানটো আছে তাৰ বাবে মই জীয়াই থাকিব লাগিব দেউতাৰ বাবে জীয়াই থাকিব লাগিব সৰু বাইদেউ গাঁৱৰে ল'ৰা এটাৰ লগত বিয়া হ'ল ঘৰখনত থাকি থাকি ৰ'লোঁ মই দেউতা আৰু জোনালী বাইদেউতে জোনালীক ইমান ভাল নাপায় দুই মাহ পিছতে জোনালীয়ে এটা ল'ৰা সন্তান জন্ম দিলে দাদা এয়াই মোৰ জীৱনত ঘটি যোৱা ঘটনা দাদা আজি মোৰ বুকুখন পাতল হৈ গ'ল আপোনাক যে সকলোবোৰ কথা শুলি ক'লোঁ বাবুলৰ কথাবোৰ শুনি মই দীঘলীয়াকৈ হুমনীয়া এটা কাঢ়ি ভৰাৰ পৰা উঠিলোঁ তালৈ অকণমান খং উঠিছিল কিন্তু একো নকলোঁ কাৰণ তাৰ এই দুখ কষ্ট দেখিয়েই তাৰ ভুলবোৰৰ সমা বুলি ভাবিলোঁ মই প্ৰেমৰ বিৰোধী নহয় মই প্ৰেমক বিশ্বাস কৰোঁ আৰু সন্মানো কৰোঁ সেইবুলি নিজকে ধ্বংস কৰি প্ৰেম কৰাটো জানো গ্ৰহণযোগ্য হয় নিশ্চয় নহয় মাক দেউতাকৰ সপোনবোৰ ভৰিৰে মোহাৰি পেলোৱাটো প্ৰেমৰ জয় বুলি মানিব পাৰি জানো প্ৰত্যেক মাক দেউতাকেই সন্তানৰ ভালটোহে বিচাৰে বেয়াটো কেতিয়াও নিবিচাৰে কিন্তু কিছুমান সন্তানে বুজাতহে ভুল কৰে বন্ধু বান্ধৱীসকল আজি কাহিনীটো কেনে লাগিল কমেণ্ট কৰি নিশ্চয় জনাব যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টিত এটি লাইক কৰি দিবলৈ নাপাহৰিব আৰু নিজৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আজিলৈ আহোঁ ধন্যবাদ জয় অসম